দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শকাব্দৰ আশ্বিন মাহৰ 7 তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 24 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ তৃতীয়া তিথি। ৰাতিপুৱা 7:13 চলি থাকিব, তাৰপিছত চতুৰ্থী তিথি আৰম্ভ হ'ব। আজি নক্ষত্ৰ হৈছে অশ্বিনী নক্ষত্ৰ, ৰাতিপুৱা 8:53 চলি থাকিব, তাৰপিছত ভৰণী নক্ষত্ৰ আৰম্ভ হ'ব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:16:05 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:16:05। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মেষ ৰাশি, ক্ষত্ৰিয় বৰ্ণ মতান্তৰে বৈশ্য বৰ্ণ হ'ব, দেৱকণ ঘোঁৰাৰ অস্তি মহেন্দ্ৰ যোগ, অষ্টোত্তৰী মতে শুক্ৰৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতে কেতুৰ দশা লাভ কৰিব। অৱশ্যে দিনৰ 8:53 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে মনুষ্যগণ হ'ব হাতীৰ অস্তি বিংশোত্তৰী মতে শুক্ৰৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 45 দিনীয়া দুখিলা যোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 9:44 পৰা 11:14 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে যিকোনো শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দেখুৱাল থাকিব পশ্চিম দিশত, গতিকে পশ্চিম দিশত আপুনি যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি যাবলগীয়া হয় তেতিয়াহ'লে মুখত চেনি নতুবা মিঠাই লৈ আপুনি সেই যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক আৰু অধিক কিছু উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ নটিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশি ব্যক্তিসকলক আজি আমোদ প্ৰমোদত কিছু অধিক গুৰুত্ব দিয়া দেখা যাব। অৱশ্যে যদি আপুনি যোগাভ্যাস নতুবা কোনো শাৰীৰিক চৰ্চা কৰে তেতিয়াহ'লে আপুনি স্বাস্থ্যৰ ফালৰ পৰা আজি দিনটো খুব সুন্দৰভাৱে পাৰ কৰিব। গতিকে তেনেধৰণৰ কোনো ক্ষেত্ৰত আগবঢ়াৰ চেষ্টা কৰিব, নিশ্চয় আপোনাৰ স্বাস্থ্যৰ ফালৰ পৰা আজি দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। অৱশ্যে আজি হয়তো এইখিনিৰ ব্যক্তিসকলৰ কৰিবলগীয়া কাম হয়তো আজিও কৰিব বাকী ৰৈ যাব পাৰে, গতিকে অকণমান কৰ্মক্ষেত্ৰত কিছু হয়তো জটিলতা আহি পৰিব পাৰে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলে কোনো হয়তো উৎসৱ পাৰ্বণত অংশগ্ৰহণ কৰিব পাৰে। আজি কোনো পুৰণা ভুলৰ হয়তো এই ৰাশিৰ বাবে হয়তো আজি সৰু সুৰা লোকচান হ'ব পাৰে, গতিকে অকণমান সতৰ্কতা অৱলম্বন কৰাৰ বিশেষ চেষ্টা কৰিব। আজি ব্যৱসায়ত অৱশ্যে সহযোগীৰ পৰা আপুনি যথেষ্ট সহায় সহযোগিতা লাভ কৰিব। আজি ব্যৱসায়ত লাভৰো যোগ কিছু দেখা পোৱা গৈছে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে কোনো কঠিন পৰিস্থিতিৰ পৰা অতি সোনকালে আজি ওলাই আহিব পাৰিব। গতিকে আজি যদি কোনো সমস্যাও আপোনাৰ সন্মুখলৈ আহে তেতিয়াহ্লেও আপুনি অতি সোনকালে সেই সমস্যা সমাধান কৰিব পাৰিব। অৱশ্যে ইয়াৰ বাহিৰে এইখিনিৰ ব্যক্তিসকলে নিজৰ বাবেও আজি আজৰি সময় কিছু উলিয়াব পাৰিব। যদিও ব্যস্তভাৱে পাৰ হ'ব দিনটো, তথাপি কিন্তু এই ৰাশিৰ ব্যক্তিসকলে নিজৰ বাবেও কিছু আজৰি সময় উলিয়াব পাৰিব। আজি ঘৰত যদি কোনো আপোনাৰ সৰু আপোনাতকৈ সৰু কোনো ব্যক্তি আছে নতুবা যদি অকণমান বয়সস্থ ব্যক্তি আছে, শিশু নতুবা বয়সস্থ ব্যক্তিৰ ঘৰত আজি যদি আপোনাৰ আছে তেতিয়াহ'লে তেনে কোনো ব্যক্তিৰ হয়তো অকণমান স্বাস্থ্যৰ অৱনতি হ'ব পাৰে, গতিকে তেনে ব্যক্তিৰ পাৰিলে অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰলৈ আজি কোনো নতুন কোনো বস্তু হয়তো আগমন হ'ব পাৰে, নতুন সম্পদ আগমনৰ যোগ দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মেষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব গোলপীয়া। বেশৰাশি এই ৰাশিৰ ব্যক্তিসকলে আজি দাম্পত্য সুখ লাভ কৰিব, গতিকে পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো খুব শুভ দেখা পোৱা গৈছে। অৱশ্যে আজি কোনো পুৰণা পৰিকল্পনা এই ৰাশিৰ ব্যক্তিসকলৰ সফলভাৱে আজি ৰূপায়িত হ'ব, গতিকে আজি পুৰণা কোনো পৰিকল্পনাৰ পৰা লাভান্বিত হোৱাৰো সম্ভাৱনা দেখা পোৱা গৈছে। আজি আত্মবিশ্বাস হোৱা এই বৃষৰাশি ব্যক্তিসকলৰ কিছু
বৃদ্ধি পাব আজি ব্যৱসায়তো কিছু লাভৰ যোগ দেখা পোৱা গৈছে গতিকে আজি ব্যৱসায়ীসকলক কিছু সুখী থকা দেখা যাব যথেষ্ট এইৰেখি ব্যক্তিসকল যিসকল ব্যৱসায়ী আছে তেওঁলোক আনন্দিত হৈ থাকিব অৱশ্যে আজি হাঁহি ধেমালিৰ মাজেৰে সকলোৰে সৈতে এই বিশেষী ব্যক্তিসকলে কথা বতৰা পতা দেখা যাব যাৰ বাবে হয়তো লোকপ্ৰিয়তা কিছু বৃদ্ধি পাব এই বিশেষীৰ ব্যক্তিসকলৰ অৱশ্যে আজি কিন্তু দিনটো অকণমান ৰোমান্টিক ভাৱত হয়তো পাৰ নহ'ব পাৰে বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত সৰু সুৰা বাধাই হয়তো দেখা দিব পাৰে আজি এই ৰাশি যিসকল ব্যৱসায়ী আছে তেওঁলোকে পাৰিলে ব্যৱসায়ৰ হৈ ক'ৰবালৈ যাত্ৰা কৰাৰ চেষ্টা কৰিব যদি যাত্ৰা কৰে তেতিয়াহ'লে ব্যৱসায়ীসকলৰ বাবে দিনটো আজি খুব লাভদায়ক হৈ পৰিব আৰু ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো কোনো ব্যক্তিক অপেক্ষা কৰি থাকিব পাৰে কোনো ব্যক্তিৰ হয়তো অপেক্ষা কৰি থাকিবলগীয়া হ'ব পাৰে তেওঁ হয়তো সময়ত আহি নাপাবও পাৰে অৱশ্যে ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে আজি দিনটো কোনো হয়তো জ্যেষ্ঠ ব্যক্তিক লগ পাব পাৰে জ্যেষ্ঠ ব্যক্তিৰ পৰা আপুনি উপদেশ লাভ কৰাৰো খুব সম্ভাৱনা দেখা পোৱা গৈছে সেই উপদেশে আপোনাক কিছু লাভ দিয়াত সহায় কৰিব আজি সন্ধিয়াৰ সময়টো খুব বিশেষ এক শুভ সময় বুলি ক'ব পাৰি কিয়নো সন্ধিয়াৰ সময়টো এই বিশেষ ব্যক্তিসকলৰ খুব সুন্দৰভাৱে পাৰ হ'ব আৰু আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে বিশ্বাসী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক আজি শুভ সংখ্যা হ'ব এইৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব সেউজীয়া মিথুন ৰাশিৰ ব্যক্তিসকল আজি অধ্যয়নত কিছু অকণমান ব্যস্ত থকা দেখা যাব গতিকে আজি এইৰাশিৰ ব্যক্তিসকলে কিছু অধ্যয়ন হয়তো কৰিব বিচাৰিব পাৰে অৱশ্যে যাত্ৰা কৰিলে এইৰাশিৰ ব্যক্তিসকলৰ বহু ব্যক্তি সফলতা অৰ্জন কৰিব পাৰিব কিন্তু সৰু সুৰা সমস্যাই দেখা দিব পাৰে কিন্তু যাত্ৰা কৰিলে আপুনি আজি সফলতা অৰ্জন কৰিব পাৰিব আজি অৱশ্যে আনৰ সহায় নোলোৱাকৈ আপুনি ধন কিছু উপাৰ্জন কৰিব পাৰিব নতুবা ধন কিছু সঞ্চিত কৰিব পাৰিব আনৰ সহায় নোলোৱাকৈ আজি এই ৰাশিৰ ব্যক্তিসকলে ধন কিছু সঞ্চিত কৰিব পাৰিব অৱশ্যে আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ এওঁলোকে নতুন নতুন কথা শিকিবলৈ অধিক আগ্ৰহী হোৱা দেখা যাব কিছু পৰিমাণে এওঁলোকে নতুন কথা নতুন ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা এইৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি খুব শুভ দেখা পোৱা গৈছে নতুনকৈ প্ৰেম সম্পৰ্ক আজি গঢ়ি উঠিব পাৰে আৰু ইয়াৰ বাহিৰে এইৰাশিৰ ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰতো হয়তো প্ৰশংসা লাভ কৰিব পাৰে আজি কৰ্মক্ষেত্ৰত আপোনাৰ কামৰ বাবে আপুনি অন্য ব্যক্তিৰ পৰা কিছু প্ৰশংসা লাভ কৰিব আজি বিবাহিতসকলৰ অৱশ্যে প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ চলি থাকিব পাৰে কিন্তু আজি নিজৰ বাবে আজৰি সময় এই ৰাশি ব্যক্তিসকলে যথেষ্ট পৰিমাণে আজৰি সময় লাভ কৰিব আৰু সেই আজৰি সময়ত তেওঁলোকে মন পচন্দৰ কোনো কাম কৰাহে দেখা যাব আজি যিকোনো কাম এওঁলোকে কৰিব সাধাৰণতে নিবিচাৰে এওঁলোকে মন পচন্দৰ কামসমূহে কৰিব বিচৰা দেখা যাব আজি প্ৰিয়জনক লগত লৈ হয়তো কোনো মুকলি ঠাইলৈ ফুৰিব যাব বিচাৰিব পাৰে নতুবা ক'ৰবালৈ বজাৰ কৰিব হয়তো যাব বিচাৰিব পাৰে এই মিথুন ৰাশিৰ ব্যক্তিসকলে ইয়াৰ বাহিৰে আশা কৰিছোঁ আজি বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গেৰুৱা কৰ্কট ৰাশি ব্যক্তিসকলে আজি প্ৰেমৰ ক্ষেত্ৰত যথেষ্ট আনন্দ লাভ কৰিব গতিকে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব সুন্দৰভাৱে অতিবাহিত হ'ব অৱশ্যে আজি শাৰীৰিকভাৱেও কিছু সুস্থ সবল যেন অনুভৱ কৰিব কিন্তু কামৰ প্ৰকোপ হয়তো অকণমান কিছু বৃদ্ধি পাব পাৰে কাম হয়তো আজি প্ৰয়োজনতকৈ অকণমান অধিক আপুনি কাম কৰিবলগীয়া হ'ব পাৰে আজি অজ্ঞাত পথৰ পৰা ধন লাভ কৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে আপুনি নজনাকৈ হয়তো আজি আপুনি কোনো পথৰ পৰা ধন লাভ কৰিব পাৰে যাৰ বাবে আপোনাৰ যদি কোনো সমস্যা বা আৰ্থিক সমস্যা চলি আছিল তেতিয়াহ'লে সেই সমস্যা দূৰ হোৱাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে যিসকল ব্যক্তিক বহু দিনৰ মূৰত লগ পায় নতুবা খুব কমকৈ লগ পায় তেনে কোনো ব্যক্তিক আজি হয়তো লগ পাব পাৰে আজি তেনেধৰণৰ কোনো ব্যক্তিৰ সৈতে সম্পৰ্ক আপোনাৰ আগবঢ়া দেখা যাব আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা যাতে আপুনি প্ৰেমৰ কথা আনৰ আগত কৈ নুফুৰে আনৰ আগত কৈ ফুৰিলে হয়তো সম্পৰ্কৰ ক্ষেত্ৰত কিছু দূৰত্ব বাঢ়িব পাৰে গতিকে সেইখিনি সতৰ্কতা অৱলম্বন কৰাৰ চেষ্টা কৰিব আজি এওঁলোকে অৱশ্যে নতুন নতুন কাম
নতুন নতুন কথা হয়তো কিছু জানিব বিচাৰিব পাৰে নতুবা নতুন নতুন কাম কিছু আৰম্ভ কৰিব বিচাৰিব পাৰে আজি এই ৰাশিৰ ব্যক্তিসকলে হঠাৎ কোনো হয়তো শুভ সংবাদ লাভ কৰিব পাৰে কোনো ক্ষেত্ৰৰ ফালৰ পৰা শুভ সংবাদ আপুনি হঠাৎ হয়তো লাভ কৰিব পাৰে আজি যদি কোনো সমস্যাও এই ৰাশিৰ ব্যক্তিসকলৰ সন্মুখলৈ আহে তেতিয়াহ'লে হাঁহিমুখে এই ৰাশিৰ ব্যক্তিসকলে সেই সমস্যা সমাধান কৰিব বিচৰা দেখা যাব গতিকে অতি সোনকালে এওঁলোকে আজি যিকোনো সমস্যা সমাধান কৰিব পাৰিব অৱশ্যে অকণমান দিনটো কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব আজি যাতে প্ৰিয়জনক সন্দেহ নকৰে প্ৰিয়জনক বিশেষকৈ বিবাহিতসকলে প্ৰিয়জনক সন্দেহ নকৰে সন্দেহ কৰিলে হয়তো অকণমান সম্পৰ্কত কিছু দূৰত্ব বাঢ়িব পাৰে আজি এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ বাবেও দিনটো অইন দিনৰ তুলনাত কিছু শুভই দেখা পোৱা গৈছে গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে ন আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ সিংহ ৰাশিৰ ব্যক্তিসকলে আজি সামাজিকভাৱে কোনো সন্মান লাভ কৰিব পাৰে সমাজৰ হৈ হয়তো আপুনি কোনো ক্ষেত্ৰত সন্মান লাভ কৰিব পাৰে আজি অৱশ্যে স্বাস্থ্যৰ কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই স্বাস্থ্যৰ ফালৰ পৰাও এই সিংহ ৰাশিৰ ব্যক্তিসকল আজি সুস্থ সবল হৈ থাকিব আজি এই ৰাশি ব্যক্তিসকলে খেলা ধূলাতো অংশগ্ৰহণ কৰিব অৱশ্যে বিচাৰিব পাৰে কোনো খেলা ধূলাত অংশগ্ৰহণ কৰাও দেখা যাব আজি হঠাৎ লাভৰো যোগ দেখা পোৱা গৈছে হঠাৎ হয়তো এই ৰাশি ব্যক্তিসকলে কোনো ক্ষেত্ৰৰ ফালৰ পৰা লাভ উপাৰ্জন কৰিব পাৰে আজি অৱশ্যে পিতৃয়ে হয়তো আপোনাক অকণমান কটুবাক্য ক'ব পাৰে কোনো ক্ষেত্ৰত হয়তো পিতৃ অকণমান নিৰাশ হৈ পৰি আপোনাক হয়তো কোনো ক্ষেত্ৰত গালি গালাজ পাৰিব পাৰে গতিকে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব যাতে নিজক অকণমান নিয়ন্ত্ৰণ কৰি ৰখাৰ আজি চেষ্টা কৰিব আজি অৱশ্যে আপোনাৰ বাবে দিনটো কিছু লাভদায়কে দেখা পোৱা গৈছে আপুনি যিকোনো ক্ষেত্ৰতে আজি লাভ উপাৰ্জন কৰিব পাৰিব আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত যাতে আপুনি প্ৰিয়জনৰ কথা শুনিয়েই সকলো ক্ষেত্ৰতে আগনাবাঢ়ে আপুনি নিজৰ বুদ্ধিমত্তাৰে আগবঢ়াৰ চেষ্টা কৰিব প্ৰিয়জনৰ কথা শুনি যদি আপুনি যিকোনো কাম কৰে তেতিয়াহ'লে হয়তো সৰু সুৰাভাৱে লোকচানো হ'ব পাৰে গতিকে সেই ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি সফলতা অৰ্জন কৰিব পাৰিব কৰ্মক্ষেত্ৰতো এওঁলোকে আজি কিছু সফলতা অৰ্জন কৰাৰ দিশে যোৱা দেখা যাব আজি অৱশ্যে যদি যাত্ৰা কৰে তেতিয়াহ'লে এই ৰাশিৰ ব্যক্তিসকলে নিজৰ লগত অতিৰিক্তভাৱে ধন লৈ যাত্ৰা কৰাৰ চেষ্টা কৰিব কিয়নো হয়তো ধনৰ আৱশ্যকতা কিছু আহি পৰিব পাৰে অৱশ্যে বিবাহিতসকলৰো প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে দিনটোৰ আৰম্ভণিতে কিন্তু দিনটোৰ শেষৰ ভাগত সম্পৰ্কৰ ক্ষেত্ৰত পুনৰ উন্নতি হোৱা দেখা যাব আজি বিদ্যাৰ্থীসকলৰ বাবে বাবেও দিনটো আজি খুব সুন্দৰ দেখা পোৱা গৈছে গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনেই সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব সেউজীয়া কন্যাৰাশি ব্যক্তিসকলে আজি মাতৃৰ পৰা কিছু সুখ লাভ কৰিব অৱশ্যে যদি আপুনি আজিৰ দিনটোত অধিক যাত্ৰা কৰে তেতিয়াহ'লে আপোনাৰ বাবে কিছু সৰু সুৰা লোকচানৰ সন্মুখীন হ'ব লগা হ'ব পাৰে গতিকে অধিক যাত্ৰা নকৰিব কিন্তু আজি আৰ্থিকভাৱে আপুনি লাভান্বিত হোৱাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে গতিকে যদি বিগত দিনকেইটাত আপোনাৰ আৰ্থিকভাৱে সৰু সুৰা সমস্যা চলি আছিল তেতিয়াহ'লে আজি সেই সমস্যা দূৰ হোৱাৰো খুব সম্ভাৱনা দেখা পোৱা গৈছে আজি আপোনাৰ ব্যক্তিত্বটো কিছু আকৰ্ষণীয় শক্তি থকা দেখা যাব অৰ্থাৎ আজি অতি সোনকালে আপুনি অন্য ব্যক্তিক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব নতুন বন্ধু বনোৱাৰো আজি হয়তো সুযোগ লাভ কৰিব পাৰে আজি নতুন নতুন বন্ধু আপুনি বনাব পাৰিব অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত হয়তো সঁচা প্ৰেমৰ অভাৱ অনুভৱ কৰিব পাৰে গতিকে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো অকণমান কিছু দিনটো মধ্যমভাৱে পাৰ হ'ব আজি ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে নিজকে নিজে কিছু বিশিষ্ট ব্যক্তি যেন অনুভৱ কৰিব পাৰে খুব উচ্চ পদস্থ ব্যক্তি যেন নিজকে অনুভৱ কৰিব পাৰে অন্য ব্যক্তিয়ে যাতে নিজৰ প্ৰশংসা কৰে সেইটো এওঁলোকে আজি বিচৰা দেখা যাব কিন্তু আজি অৱশ্যে বিবাহিতসকলৰ বাবেও দিনটো আজি খুব সুন্দৰভাৱে পাৰ হ'ব আৰু ব্যৱসায়ত এই ৰাশিৰ ব্যক্তিসকলে আজি ব্যৱসায়ত ধন অধিক ইনভেষ্ট কৰা দেখা যাব অৱশ্যে ব্যৱসায়ীসকলৰ বাবে দিনটো আজি খুব সুন্দৰে দেখা পোৱা গৈছে তেওঁলোকে ইনভেষ্ট কৰা ধন আজি কিছু কামত আহিব গতিকে আজি
ব্যৱসায়িক সকলৰ বাবে দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। আজি বিদ্যাৰ্থী সকলৰ বাবেও দিনটো আজি কিছু মধ্যমভাৱে পাৰ হ'ব। গতিকে বিদ্যাৰ্থী সকলৰ বাবে দিনটো আজি কিছু শুভ কিছু অশুভভাৱে পাৰ হ'ব। গতিকে অকণমান মধ্যম বুলি ক'ব পাৰি। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত হয়তো আজি সুস্বাদু ভোজন আয়োজিত হ'ব পাৰে। ঘৰত হয়তো খুব সুন্দৰ সুস্বাদু ভোজন আজি হয়তো আয়োজিত হ'ব পাৰে। আৰু ঘৰত আজি সন্ধিয়াৰ ভাগলৈ কোনো আলহীৰ আগমনৰো খুব সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে ছয় আৰু শুভ ৰং হ'ব মতিয়া। তুলাৰাশি, এই ৰাশি ব্যক্তিসকল আজি দিনটোৰ অধিক সময় প্ৰিয়জনৰ কাষতে থকা দেখা যাব। এওঁলোকে প্ৰিয়জনৰ সৈতে আজি একলগ হৈ দিনটোৰ অধিক সময় অতিবাহিত কৰা দেখা যাব। অৱশ্যে শিশুৰ দৰে হয়তো আচৰণ কৰিব পাৰে এই তুলাৰাশি ব্যক্তিসকলে। আজি সৰু ল'ৰা ছোৱালীৰ দৰে হয়তো কিছু আচৰণ কৰিব পাৰে। অৱশ্যে আজি ধন যাতে অধিক খৰচ নহয় তাৰ প্ৰতিও অকণমান গুৰুত্ব ৰখাৰ চেষ্টা কৰিব, কিয়নো আপোনাৰ ধনৰ আৱশ্যকতা হয়তো আহি পৰিব পাৰে। গতিকে অধিক ধন আজি খৰচ নকৰাই আপোনাৰ বাবে ভাল হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলে কোনো নতুন কথা হয়তো শিকিব পাৰে, ক'ৰবাৰ পৰা নতুন কথা কোনো শিকাৰ হয়তো সুবিধা লাভ কৰিব পাৰে। অৱশ্যে আজি নিজৰ ব্যক্তিগত গোপনীয় কথা আনৰ লগত সদৰি নকৰিব। আনৰ লগত সদৰি কৰিলে হয়তো আপোনাৰে লোকচান হ'ব পাৰে। গতিকে ব্যক্তিগত গোপনীয় কথা আজি আনৰ লগত সদৰি নকৰাই আপোনাৰ বাবে ভাল হ'ব। আজি ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ ওচৰলৈ বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। আজি বিবাহৰ প্ৰস্তাৱ অহাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। প্ৰেম সম্পৰ্কক আজি বৈবাহিক সম্পৰ্কলৈ ৰূপান্তৰিত কৰাৰ বাবেও দিনটো খুব শুভ। গতিকে সেই ক্ষেত্ৰত আপুনি আগবাঢ়িব পাৰে। আজি কাৰ্যক্ষেত্ৰত অৱশ্যে যদি আপুনি কঠোৰ পৰিশ্ৰম কৰে তেতিয়াহ'লে সেই পৰিশ্ৰমৰ আপুনি ফল লাভ কৰিব। গতিকে আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আজি খুব সুন্দৰভাৱে অতিবাহিত হ'ব। আৰু অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি অধিক কথা চিন্তা কৰি নাথাকিব। এওঁলোকক আজি অধিক চিন্তা কৰি থকা দেখা নাযাব আৰু অতি সোনকালে এওঁলোকে যিকোনো ক্ষেত্ৰত আগবঢ়া দেখা যাব। কিন্তু আজি আজৰি সময়ত এই ৰাশিৰ ব্যক্তিসকলে কিছু অকলশৰে কোনো মুকলি ঠাইত সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। সকলোৰ পৰা অকণমান দূৰত্ব বজাই এওঁলোকে অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে শহুৰেকৰ ঘৰৰ ফালৰ পৰা কোনো শুভ সংবাদ লাভ কৰিব পাৰে। বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি শুভ বুলিয়ে ক'ব পাৰি। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে আঠ আৰু শুভ ৰং হ'ব গোলপীয়া। এবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি যদিহে ভ্ৰমণ কৰিম বুলি ভাবি আছিল তেতিয়াহ'লে আপোনাৰ সেই ভাবি থকা কাৰ্য আজি সিদ্ধি হোৱা দেখা যাব। কিন্তু এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে পাৰিলে আজি লগত প্ৰয়োজনীয় বস্তুসমূহ লৈ যোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰিব, কিয়নো কোনো বস্তু হয়তো আপুনি হেৰুৱাব পাৰে লগত লৈ যোৱা বস্তু। যদি ভ্ৰমণ কৰে তেতিয়াহ'লে কোনো বস্তু হয়তো হেৰুৱাব পাৰে। গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি শাৰীৰিকভাৱে যদি সুস্থ থাকিব বিচাৰিছে তেতিয়াহ'লে অকণমান ব্যায়াম কৰাৰ চেষ্টা কৰিব, তেতিয়াহে আপুনি শাৰীৰিকভাৱে আজি সুস্থ থাকিব। আজি পৰিয়ালৰ সদস্যসকলৰ সৈতে এই ৰাশিৰ ব্যক্তিসকলৰ ধন সম্পৰ্কীয় কোনো কথাক লৈ হয়তো সৰু সুৰা মতভেদ হ'ব পাৰে। কিন্তু ধন আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব, আপোনাৰ কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই। আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিয়া দেখা যাব। এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি নতুন নতুন প্ৰেম সম্পৰ্ক গঢ়িব হয়তো বিচাৰিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি সকলো কাম শেষ কৰি আজি এওঁলোকে হয়তো অকলশৰে কিছু কৰ্মসংস্থাপনৰ পৰা ঘৰলৈ আহি এওঁলোকে অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। কোনো ঘৰৰ পৰা বাহিৰত গৈ আপুনি মুকলি ঠাইতো হয়তো সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি আপোনাৰ যদি ব্যক্তিগত ক্ষেত্ৰতো কোনো সমস্যা চলি আছে সেই সমস্যাৰো সমাধানৰ পথ আজি বিচাৰি পাব। গতিকে আজি যিকোনো সমস্যা সমাধান হোৱা দেখা যাব। কিন্তু আজি বিবাহিতসকলৰ বাবেও দিনটো আজি খুব সুন্দৰ দেখা পোৱা গৈছে। আজি
আপুনি যি কয় প্ৰিয়জনে সেই কথাই মানি লোৱা দেখা যাব। গতিকে বিবাহিতসকলৰ বাবেও দিনটো আজি খুব সুন্দৰভাৱে অতিবাহিত হ'ব। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰত হয়তো কোনো নতুন সম্পদৰ আগমন হ'ব পাৰে। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে এক, আৰু শুভ ৰং হ'ব ক'লা। ধনুৰাশি, ধনুৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ ফালৰ পৰা খুব সুস্থ সবলভাৱে দিনটো পাৰ কৰিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত হয়তো আজি অকণমান জটিলতা আহি পৰিব পাৰে। গতিকে কৰ্মক্ষেত্ৰত অকণমান কিছু গুৰুত্ব ৰাখিব। আজি আত্মবিশ্বাস কিছু বৃদ্ধি পাব এই ধনুৰাশি ব্যক্তিসকলৰ। আজি বিশেষভাৱে আত্মবিশ্বাস কিছু বৃদ্ধি পোৱা দেখা যাব। আজি ধনৰ কিছু হয়তো অভাৱ অনুভৱ কৰিব পাৰে, নতুবা ধনৰ আৱশ্যকতা আহি পৰিব পাৰে। কিন্তু আপুনি আজি ধন উপাৰ্জন কৰিব পাৰিব, কিন্তু আপোনাৰ হয়তো ধনৰ আৱশ্যকতাও সেই হিচাপতে কিছু বৃদ্ধি পাব পাৰে। আজি অকণমান চেষ্টা কৰিলে এই ৰাশিৰ ব্যক্তিসকলে ঘৰুৱা ক্ষেত্ৰতো সকলোৰে সৈতে আজি সুসম্পৰ্ক গঢ়ি তোলা দেখা যাব। প্ৰয়োজনীয় সময়ত এই ৰাশিৰ ব্যক্তিসকলে আজি পৰিয়ালৰ সদস্যসকলৰ পৰাও ছাপৰ্ট লাভ কৰিব। গতিকে আজি যি ক্ষেত্ৰতে আপুনি আগ্ৰাবাঢ়ক কিয়, পৰিয়ালৰ সদস্যসকলৰ পৰা আপুনি সম্পূৰ্ণ আজি ছাপৰ্ট লাভ কৰিব। আজি হয়তো পুৰণা কোনো বন্ধুক বহুদিনৰ মূৰত লগ পাব পাৰে, কোনো পুৰণা বন্ধুক আজি বহুদিনৰ মূৰত লগ হয়তো পাব পাৰে। আজি সহকৰ্মী নতুবা আপোনাৰ কৰ্মক্ষেত্ৰত আপোনাতকৈ যি কনিষ্ঠ ব্যক্তি হয় তেওঁলোকে আজি হয়তো সৰু সুৰাভাৱে আজি আপোনাক টেনচন দিব পাৰে কিছু। গতিকে অকণমান কৰ্মক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। আজি ইয়াৰ বাহিৰেও এই ৰাশিৰ ব্যক্তিসকলে নিজৰ বাবে আজৰি সময় উলিয়াব পাৰিব। নিজৰ বাবে যদিও কৰ্মত ব্যস্ত থাকিব, তথাপি নিজৰ বাবেও কিছু আজৰি সময় উলিয়াব পাৰিব। সেই আজৰি সময় তেওঁলোকে যি কাম কৰি ভাল পায় সেই ক্ষেত্ৰত সময় দিয়া দেখা যাব। আজি কিতাপ পঢ়াৰ প্ৰতিও এই ৰাশিৰ ব্যক্তিসকলক কিছু গুৰুত্ব দিয়া দেখা যাব। গতিকে আজি পঢ়া শুনাৰ প্ৰতিও কিছু আপোনাৰ গুৰুত্ব বাঢ়িব। আজি সংগীত শুনাৰ প্ৰতিও এই অৱশ্যে ধনুৰাশি ব্যক্তিসকলক কিছু আগ্ৰহী হৈ পৰা দেখা যাব। সংগীত হয়তো শুনিব বিচাৰিব পাৰে। আজি বিবাহিতসকলে আজি তেওঁলোকৰ ভাবি থকা কাম সিদ্ধি হোৱা দেখা যাব। গতিকে বিবাহিতসকলৰ বাবে দিনটো আজি অন্যদিনৰ তুলনাত শুভয় দেখা পোৱা গৈছে। গতিকে আশা কৰিছোঁ এবাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে সাত, আৰু শুভ ৰং হ'ব সেউজীয়া। মকৰ ৰাশি, মকৰ ৰাশিৰ যিসকল শিল্পী আছে তেওঁলোকে কিছু সুনাম অৰ্জন কৰিব পাৰিব। গতিকে শিল্পীসকলৰ বাবে দিনটো আজি খুব সুন্দৰভাৱে পাৰ হ'ব। আজি অৱশ্যে যদি আপোনাৰ ঘৰত কোনো অকণমান বয়সস্থ ব্যক্তি আছে তেওঁলোকৰ স্বাস্থ্যৰ কিছু অৱনতি হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আৰু ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলৰ হাতত আজি ধনৰ অভাৱ নহয়, পৰ্যাপ্ত ধন আপোনাৰ হাতত থাকিব। কিন্তু ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ হয়তো অকণমান ধনৰ আৱশ্যকতা আহি পৰিব পাৰে। ঘৰৰ কোনো ক্ষেত্ৰত আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি কোনো সম্পৰ্কীয় ব্যক্তিৰ পৰা উপহাৰ সৈতে লাভ কৰিব পাৰে এই মকৰ ৰাশি ব্যক্তিসকলে। আজি সম্পৰ্কীয় কোনো ব্যক্তিৰ পৰা উপহাৰ লাভ কৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে হয়তো কোনো কৰিবলগীয়া কাম আধাতে কৰিব বাদ দিবলগীয়া হ'ব পাৰে। কোনো কাম হয়তো বিশেষ কাৰণত হয়তো আধাতে কৰিবলগীয়া সেই কাম এৰিবলগীয়া হ'ব পাৰে। আজি অৱশ্যে দিনটো কিছু ৰোমান্টিক ভাৱতো পাৰ হ'ব, ক'ৰবালৈ ফুৰিবলৈ যোৱাৰো কিছু সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে ক'ৰবালৈ ফুৰিব গ'লে আপোনাৰ দিনটো আজি খুব সুখময় হৈ পৰা দেখা যাব। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো বিশেষকৈ জ্যেষ্ঠ ব্যক্তিৰ পৰা উপদেশ লাভ কৰিব পাৰে। কোনো ক্ষেত্ৰত জ্যেষ্ঠ ব্যক্তি আপোনাক উপদেশ দিব পাৰে। আৰু কিছু এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ বাবেও আজৰি সময় উলিয়াব পাৰিব। সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই ৰাশিৰ ব্যক্তিসকলে আজি নিজে কৰি ভাল পোৱা কামতহে অধিক গুৰুত্ব দিয়া দেখা যাব। অন্য ব্যক্তিয়ে কি কয় কি নকয় সেই ক্ষেত্ৰত তেওঁলোকে আজি বিশেষ গুৰুত্ব নিদিয়ে, আৰু নিজে যি কৰি ভাল পায় সেই ক্ষেত্ৰতহে অধিক গুৰুত্ব দিব। আৰু অৱশ্যে কিতাপ পঢ়াৰ প্ৰতি এই ৰাশিৰ ব্যক্তিসকলক আজি আৰু অধিক কিছু গুৰুত্ব দিয়া দেখা যাব। কিতাপ পঢ়াৰ প্ৰতি এওঁলোকক আজি আগ্ৰহী হৈ পৰা দেখা যাব। আৰু ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো
শুভ আৰু মংগল গ্ৰহে পৰক। আজি শুভ সংখ্যা সবৈৰেহী ব্যক্তিসকলৰ বাবে হাত আৰু শুভ ৰং হ'ব সেউজীয়া। কুম্ভ ৰাশি, কুম্ভ ৰাশিৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে আজি দিনটো কিছু আনন্দদায়কভাৱে পাৰ হ'ব। বিভিন্ন কাৰণত এই কুম্ভ ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলৰ দিনটো আজি কিছু আনন্দদায়কভাৱে পাৰ হ'ব। অৱশ্যে আজি স্বাস্থ্যৰ এই ৰাশিৰ ব্যক্তিসকলে চিন্তা কোনো কৰাৰ আৱশ্যকতা নাই। স্বাস্থ্যৰ ফালৰ পৰাও দিনটো আপোনাৰ সুন্দৰভাৱে পাৰ হ'ব। আজি ব্যৱসায়ত কিছু লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে আজি ব্যৱসায়িকসকলকো আজি কিছু সুখী থকা দেখা যাব, কিয়নো বিভিন্ন পথৰ পৰা এওঁলোকে আজি লাভ উপাৰ্জন কৰিব পাৰিব। আজি অৱশ্যে আপুনি যিমান শিশুৰ সৈতে সময় অতিবাহিত কৰে, শিশুৰ সৈতে যদি আপুনি অধিক সময় অতিবাহিত কৰে, তেতিয়াহ'লে দিনটো আপোনাৰ আজি অধিক সুন্দৰ হৈ পৰিব। গতিকে শিশুৰ সৈতে অকণমান সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সিমান শুভ নহয়। প্ৰিয়জন হয়তো অকণমান ক্ৰোধিত হৈ থাকিব পাৰে, আপোনাৰ কোনো কথাত প্ৰিয়জন আজি অতি সোনকালে ক্ৰোধিত হৈ পৰিব পাৰে, গতিকে অকণমান প্ৰিয়জনক সন্তুষ্ট কৰি ৰখাৰো চেষ্টা কৰিব। আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলে কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হ'ব পাৰে, কিন্তু সেই কঠোৰ পৰিশ্ৰমৰ ফল এওঁলোকে আজি নিশ্চয় লাভ কৰিব। আপুনি কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও কিছু লাভান্বিত হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি অৱশ্যে টিভি নতুবা মোবাইলত অধিক সময় ব্যস্ত থকা দেখা যাব এই কুম্ভ ৰাশিৰ ব্যক্তিসকল, কিন্তু কোনো কৰিবলগীয়া কাম হয়তো আজি পাহৰি যাব পাৰে বিভিন্ন কাৰণত। বিশেষকৈ আজি টিভি নতুবা মোবাইলত অধিক সময় ব্যস্ত থকাৰ বাবেই হয়তো আজি কোনো কৰিবলগীয়া কাম আজি পাহৰি যাব পাৰে। আজি অৱশ্যে এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ হয়তো সম্পৰ্কীয় কোনো ব্যক্তিৰ আগমনে, ঘৰলৈ হয়তো সম্পৰ্কীয় কোনো ব্যক্তিৰ আগমনে বিবাহিতসকলৰ প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে। আজি বজাৰ কৰিবলৈ হয়তো যাবলগীয়া হ'ব পাৰে, যাৰ বাবে আপোনাৰ খৰচ কিছু বৃদ্ধি পোৱা দেখা যাব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব হালধীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি কোনো আশা পূৰণ হোৱা দেখা যাব। আজি অৱশ্যে যদি আপোনাৰ নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ অভ্যাস আছে তেতিয়াহ'লে আজিয়েই যিমান পাৰে আপুনি ত্যাগ কৰাৰ চেষ্টা কৰক। অৱশ্যে ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি স্বাস্থ্যৰ কিছু যত্ন ৰখাৰ বিশেষ আৱশ্যকতা আছে, গতিকে যিমান পাৰে আপুনি নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব আৰু নিচাযুক্ত দ্ৰব্য আজিৰ দিনটোত আপুনি সেই নিচাযুক্ত দ্ৰব্য ত্যাগ কৰাৰ চেষ্টা কৰক। আজি অৱশ্যে আৰ্থিকভাৱে এই ৰাশিৰ ব্যক্তিসকলে কেইবাটাও পথৰ ফালৰ পৰা হয়তো ধন লাভ কৰিব পাৰে। কোনো যদি আপুনি আৰ্থিকভাৱে পৰিকল্পনা কৰি থৈ দিছিল তেতিয়াহ'লে সেই পৰিকল্পনাও আজি সফল হ'ব, যাৰ বাবে আপুনি কেইবাটাও পথৰ পৰা আপুনি ধন লাভ কৰিব পাৰে। আজি কোনো সম্পৰ্কীয় ব্যক্তিৰ সৈতে অধিক সময় অতিবাহিত কৰা দেখা যাব। হয়তো বিশেষকৈ আপুনি ঘৰুৱা ক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে কোনো সম্পৰ্কীয় ব্যক্তিক আজি হয়তো লগ পাব পাৰে। আজি অকণমান ভাগৰুৱা যেন দিনটো অনুভৱ কৰিব পাৰে, গতিকে যিমান পাৰে আজৰি সময় উলিওৱাৰ চেষ্টা কৰিব। কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো বিশেষ পদক্ষেপ ল'ব বিচাৰিব পাৰে। কৰ্মক্ষেত্ৰৰ ফালৰ পৰা নতুন নতুন পদক্ষেপ ল'ব বিচৰা দেখা যাব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি বিশেষকৈ কোনো ওচৰ সম্পৰ্কীয় ব্যক্তি বা ওচৰ পাজৰৰ ব্যক্তিৰ সৈতে হয়তো সৰু সুৰা মতভেদত লিপ্ত হ'ব পাৰে। গতিকে যিমান পাৰে আপুনি ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সৈতে নতুবা ওচৰ পাজৰৰ ব্যক্তিৰ সৈতে সকলোৰে সৈতে সু সম্পৰ্ক গঢ়াৰ চেষ্টা কৰিব। আজি ঘৰলৈ কোনো শুভ সংবাদ অহাৰো খুব সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে আজি ঘৰলৈ হয়তো আজি কোনো শুভ সংবাদ আহিব পাৰে। বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি খুব সুন্দৰ বুলি ক'ব পাৰি, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মীন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰঙা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কাৰণে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।